মোৰ নাম পৃথক কলিতা। মোৰ কবিতাৰ শিৰ নাম আতন্তকাৰীকৈ বান্ধি ৰাখিছেনে তোমাৰ ঘৰ। মৃত্যুৰ বাটটো এৰি আগবাঢ়িছে সি হুপি হুপি, তাৰ শৰীৰত ভৰপক অংগৰ শব্দৰ গোৰহাট। খঙাল ল'ৰাহঁতে কাঢ়ি নিব খোজা মাটিডৰা, জীৱনৰ ৰদ বতাই আন্ধাৰ দূৰ কৰা তাৰ সমস্ত সমল। সিপোনাই আহি মোৰ ঘৰ পোহৰাই, তাৰো হেঁপাহ আছে চুই চোৱা জীৱনৰ ৰদ। সঠিক খোজত সঠিক জোখত নিজৰ সতে যোৱাৰ পৰলৈ একেটা ঘৰতে আছো আমি, অথচ উভালি পেলাব বিচাৰোঁ ইজনে সিজনৰ উষ্ম আৱেগ। কলিজাত এৰাব নোৱাৰা গুণ সি সপোনৰ কথা কয়, ল'ৰা ছোৱালী ভৰি আছিল চোতাল, উখল মাখল সি প্ৰেমৰ কথা কয়। বৰষুণত তিজপুৰি নৈৰ পাৰত বুকু চপচপীয়া, ৰং দি সাঁচি ৰখা বুকুৰ একাজলি সুখ। এতিয়া ভৰপক বয়সত তাৰ ল'ৰাহঁতৰ মুখত জুই, স্পৰ্শ কৰিলে উফন্দি উঠে মধুৰতম সময়। কঠিন কাঁইতে বিন্ধে তাৰ দেহ, সাঁচি ৰখা বৰ্ণময় ৰূপ। সি আমাৰ ঘৰলৈ আহোঁতে তাৰ দুখবোৰ নিজৰ ঘৰত থৈ আহে। অকোৱা পকোৱা বাটাদাৰে আহি তোমাৰ ঘৰ পালোঁ। তুমি ভাল পোৱা পথাৰখন লৈ আহিছোঁ। তুমি ভালে আছানে? আতন্তকাৰীকৈ বান্ধি ৰাখিছেনে তোমাৰ ঘৰ।